নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজুলী আপোনালোকক স্বাগতম জনাইছো মই প্ৰাঞ্চল পুনৰ সক্ৰিয় হৈছে নিষিদ্ধ ঘোষিত PFI অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়া এই PFI 2022 চনত নিষিদ্ধ কৰা হৈছে বা নিষিদ্ধ ঘোষণা কৰা হৈছে বিচ্ছিন্নতাবাদী কাৰ্যকলাপত জড়িত থকাৰ অভিযোগতেই PFI 2022 চনত কেন্দ্ৰীয় চৰকাৰে নিষিদ্ধ ঘোষণা কৰিছিল আৰু এই নিষিদ্ধ ঘোষণা পাঁচ বছৰৰ বাবে কৰা হৈছিল অৰ্থাৎ পাঁচ বছৰৰ বাবে PFI কোনো কাম কৰিব নোৱাৰিব কিন্তু সেই নিষিদ্ধ ঘোষণাৰ পাছতেই জেহাদৰ নীলা নক্সা প্ৰস্তুত কৰাত জড়িত হৈ পৰিল PFI PFIৰ বহুকেইজনক ইতিপূৰ্বে অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত কৰায়ত্ব কৰাৰ খবৰ আপোনালোকে আমাৰ বাতৰিবোৰৰ জৰিয়তে পাই আহিছে বাতৰি কাকততো সেইবোৰ বাতৰি বিভিন্ন সময়ত ওলাই থাকে আৰু তাৰ মাজতে ত্ৰিবান্দ্ৰমত এই PFIয়ে পুনৰ এবাৰ সক্ৰিয় হোৱাৰ যোজনা চলাইছে নিষিদ্ধ ঘোষিত PFIয়ে এই নিষিদ্ধ ঘোষণা হৈ থকাৰ মাজতেই পাঁচ বছৰৰ বাবে যি সময়ত নিষিদ্ধ ঘোষণা বুলি কেন্দ্ৰীয় চৰকাৰে স্পষ্টভাৱে কৈ দিছে যে UPA আইনৰ অধীনত তেওঁলোকক পাঁচ বছৰৰ বাবে নিষেধাজ্ঞা ঘোষণা কৰা হৈছে কিন্তু সেই PFIয়ে এতিয়া নিজৰ সক্ৰিয়তা প্ৰতিপন্ন কৰিছে কাৰণ তেওঁলোকে নিজৰ মানুহৰ মাজত সক্ৰিয়তা আনিবলৈ চেষ্টা কৰিছে ত্ৰিবান্দ্ৰমত এই সক্ৰিয়তা আনিবলৈ চেষ্টা কৰা হৈছে আৰু এই সক্ৰিয়তা অনাৰ চেষ্টা কেনেধৰণে কৰা হৈছে জানেনে তেওঁলোকৰ ৰাজনৈতিক সংগঠন ছ'চিয়েল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ ইণ্ডিয়াৰ সহায়ত এই প্ৰচেষ্টা হাতত লৈছে ছ'চিয়েল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ ইণ্ডিয়া অৰ্থাৎ SDFI আৰু PFIৰ এইটো হৈছে নিজৰ ৰাজনৈতিক শাখা সংগঠন আৰু এই নিজৰ ৰাজনৈতিক শাখা সংগঠনটোৰ জৰিয়তেই এতিয়া নিজকে সক্ৰিয় কৰিবলৈ চেষ্টা কৰি আছে PFIয়ে বিগত তিনিমাহত ত্ৰিবান্দ্ৰমত বহুকেইখন গোপন বৈঠকত মিলিত হৈছে পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়া আৰু ছ'চিয়েল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ ইণ্ডিয়াৰ কেইবাজনো নেতাই আৰু তেওঁলোকে এটা নতুনকৈ সংগঠন খোলাৰ প্ৰচেষ্টা হাতত লৈছে কাৰণ PFIক যিহেতু নিষিদ্ধ ঘোষণা কৰি দিয়া হৈছে সেয়েহে PFI নামত নহয় এতিয়া 2022 চনৰ পৰা যদি আমি পাঁচ বছৰ ধৰোঁ 2027 চনলৈকে 2022ৰ পৰা 2027লৈকে PFI নিষিদ্ধ ভাৰতত কিন্তু এতিয়া PFI নামত নহয় এই বিশেষভাৱে ৰাজনৈতিক সংগঠনটোৰ তেওঁলোকৰ যিটো শাখা সংগঠন আছে ছ'চিয়েল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ ইণ্ডিয়া তেওঁলোকৰ সহায়ত ত্ৰিবান্দ্ৰমত এখনৰ পাছত আন এখন গোপন বৈঠকত মিলিত হৈ তেওঁলোকে এটা নতুন সংগঠন খোলাৰ প্ৰচেষ্টা হাতত লৈছে তাক PFI নাম দিয়া নহ'ব অন্য নাম দিব কিন্তু নেতাসকল PFIৰে থাকিব যদিও PFI নামত সেইটো সম্পূৰ্ণৰূপে সন্মুখলৈ নাহিব কিন্তু তেওঁলোকৰ নেতাসকল PFIৰে থাকিব হয়তো বেলেগ বিভিন্ন এক্স ৱাই জেড বিভিন্ন নাম দিব পাৰে PFI কিন্তু যিসকল নেতা সেইসকল PFIৰ পৰা অহা নেতা হয়তো মানুহে গম নাপাব যে এইটো PFI সংগঠনেই হয় নতুন নাম দিয়াৰ পাছত কিন্তু নেতাসকলৰ কথা নেতাসকলৰ নাম হয়তো সন্মুখলৈ আহিলে গম পোৱা যাব যে এওঁলোক PFIৰ সৈতে জড়িত অৱশ্যে PFIৰ সৈতে বহুত গোপন মানুহ জড়িত যাৰ নাম আজিলৈকে আৰক্ষীৰ হাততো নাই কিন্তু তেওঁলোকে ত্ৰিবান্দ্ৰমত ধাৰাবাহিকভাৱে তিনিমাহত বহুকেইলানি অনুষ্ঠিত বহু বিশেষ বৈঠক অনুষ্ঠিত কৰি এটাই সিদ্ধান্ত লৈছে যে এটা নতুন সংগঠনৰ নামত তেওঁলোকে ভুমুকি মাৰিব বা সন্মুখলৈ আহিব এয়া আমি কোৱা কথা নহয় এয়া চোৰাংচোৱাই কোৱা কথা চোৰাংচোৱাৰ তৰফৰ পৰা এইখিনি তথ্য সন্মুখলৈ আহিছে যে পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াই এতিয়া নিজকে শক্তিশালী কৰিবলৈ সম্পূৰ্ণ প্ৰচেষ্টা হাতত লৈছে আৰু সেই প্ৰচেষ্টাৰ অধীনতেই তেওঁলোকে বহুকেইলানি বৈঠক অনুষ্ঠিত কৰিছে আৰু এই ৰাণী বৈঠকতেই তেওঁলোকে সিদ্ধান্ত লৈছে যে নতুনকৈ পূৰ্বতকৈ অধিক শক্তিৰে এতিয়া সকলোৰে মাজত অহা এটা সময়ত বিচ্ছিন্নতাবাদী এওঁলোকে কাম কৰিছিল এটা সময়ত তেওঁলোকে কিছু বিষবাস্ম বিয়পাইছিল যাৰ বাবে কেন্দ্ৰীয় চৰকাৰে PFIক নিষিদ্ধ ঘোষণা কৰিছিল 2022 চনত UPA আইনৰ অধীনত ইতিমধ্যে কৈছোঁ এই UPA আইনৰ অধীনতেই এওঁলোকক নিষিদ্ধ ঘোষণা কৰা হৈছিল আৰু সেই PFI এতিয়া পূৰ্বতকৈ অধিক শক্তিশালী ৰূপত হয়তো সকলোৰে সন্মুখত আহিব পাৰে সেই আশংকা ঘনীভূত হৈছে চোৰাংচোৱাই প্ৰকাশ কৰা এই তথ্যৰ আধাৰত চোৰাংচোৱাই স্বাভাৱিকতে এই যিখিনি তথ্য আনিছে সেয়া বিস্ফোৰক তথ্য হিচাপে পৰিগণিত হৈছে আৰু এইখিনি সন্দৰ্ভত অধিক তথ্য আমি পৰৱৰ্তী সময়তো যুগুত কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু এইখিনি তথ্য আপোনালোকক দিয়াৰ প্ৰয়োজন আছিল সেইবাবে আগবঢ়ালোঁ আপোনালোকৰ যদি কিবা মতামত আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ